নমস্কাৰ দৰ্শকসকল, কুকিং উইথ দীপক চেনেলটোত আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি আমি এটা নতুন ভিডিঅ' বনাবলৈ গৈ আছোঁ। সেইটো হ'ল বেনানা মিল্ক শ্বেক উইথ হৰলিক্স। তো আহক এইটো বনাওঁ। বহুত দিন হ'ল ভিডিঅ' দিয়া নাই, তো এতিয়াৰ পৰা ৰেগুলাৰ ভিডিঅ' পাই যাব আপোনালোকে। তো চাই থাকিব। তো আহক এইটো আমি মিল্ক শ্বেকটো বনাওঁ। বেনানা মিল্ক শ্বেকটো বনাওঁ, আহক চাওঁ। প্ৰথমতে দিয়া যাব আমাৰ গাখীৰখিনি আমি ইয়াতে দি দিম। এইটো মিক্সি হয়, এইটো গাখীৰটো গেল ইয়াতে। তাৰ পাছত এই হৰলিক্সখিনি দি আছোঁ ইয়াতে। আৰু ইয়াৰ পাছত আমি এই কলটো নেকাই কিনে এনেকৈ দিম। এইটো কলটো দি দিছোঁ ডাইৰেক্ট এনেকৈ। অলপমান কাটি দিলে অলপ ভাল হয় সৰু সৰুকৈ, কিন্তু আমি এনেকৈ দি দিছোঁ। এতিয়া ঢাকনিখন লগাই দিম, ঢাকনিখন ভালকৈ লগাই দিম। তাৰপিছত এতিয়া মিক্সিটো চলাই দিম এনেকৈ। সেইটো চাওক, ধুনীয়া মিল্ক শ্বেক হৈ গৈছে। এয়া চাওক, বেনানা মিল্ক শ্বেকটো ধুনীয়াকৈ বনোৱা হৈ গৈছে। ওপৰত এনেই আমি অলপমান হৰলিক্স দি দিছোঁ যাতে দেখাত ভাল দেখে। তো এইখিনিয়েই আমি এনেকৈ বনাইছোঁ একদম চিম্পুলভাৱে। তো আপোনালোকেও ট্ৰাই কৰিব ঘৰত, আৰু কমেণ্টত জনাব কেনেকুৱা হৈছে আপোনালোকৰ।